বন্ধুসকল প্ৰতিদিনৰ নিচিনাকৈ আজিও আপোনালোকৰ মাজত আৰু এখন নতুনকৈ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিলোঁ আজি আপোনালোকৰ এইখন ভিডিঅ' ওলাই আহিছে ৰেচন কাৰ্ডৰ ফালৰ পৰা আজি আমি আলোচনা কৰিম আপোনালোকে অলৰেডি প্ৰথমতে দেখাই পাইছে মোৰ মোবাইল স্কোনত এক ৰাষ্ট্ৰীয় একে ৰেচন কাৰ্ড সংযোগ কৰিব লাগিব আধাৰ কাৰ্ড বায়'মেট্ৰিক পদ্ধতি অৱলম্বনৰ বিষয়ে ক'লে ৰঞ্জিত দাসে চবৰে ইয়াতে চাব ৰঞ্জিত দাসে এটা কথা কৈছে চ' কি কৈছে আমি আজি সকলোখিনি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম চ' বন্ধুসকল আপোনালোকে ভিডিঅ'খন অলপকৈ স্কিপ নকৰিব কিয়নো যদি আপোনালোকে এইখন ভিডিঅ' অলপকৈ স্কিপ কৰে তেনেকুৱা আপোনালোকে ভালদৰে বুজি নাপাব চাব ইয়াতে আপোনালোকৰ বৈঠক মূলত ইয়াতো আপোনালোকে দেখা পাইছে ইয়াতে সিহঁতে কিহৰ বিষয়ত কৈছে আপোনালোকে অলৰেডি দেখাই পাইছে তেনেকুৱা বলক আমি ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ ছ' বন্ধুসকল ভিডিঅ'খন ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ ওচৰত এটাই অনুৰোধ যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি থাকে তেনেক্ষেত্ৰত মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি থাকিলে আগত থকা বেলেগটো প্ৰেছ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইম্পৰ্টেণ্ট ভিডিঅ' আমি পুৰুদিন লৈ আহোঁ বলগীয়া ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ বন্ধুকল আপোনালোকে ইয়াতে দেখা পাইছে এক ৰেচন কাৰ্ডৰ ব্যৱস্থা পলমকৈ হ'লেও অসমীয়া অন্তৰ্ভুক্ত হ'ল খাদ্য সুৰক্ষা আইনৰ অধীনৰ কেন্দ্ৰীয় চৰকাৰে গুৰুত্বপূৰ্ণ আঁচনি আপোনালোকৰ কেন্দ্ৰীয় চৰকাৰে অৱশ্যে এখন গুৰুত্বপূৰ্ণ আঁচনি লৈছে সেইখন আমি আজি আপোনালোকৰ ওচৰত আলোচনা কৰিম সমান্তৰালৰ বাবে দুৱা ৰেচন কাৰ্ডগৰাকীৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা ল'ব আগবঢ়াইছে ৰাজ্য চৰকাৰে চ' বন্ধুসকল আপোনালোকে ভিডিঅ'খন অলপকৈ স্কিপ নকৰাকৈ চাই থাকিব সবে যদিহে ভিডিঅ'খন ভাল লাগি থাকে এখন লাইক কৰি দিব ৰাজ্য চৰকাৰে খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে শনিবাৰৰ সংবাদ মেলত জনোৱা মতে অসমৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তে চাব ইয়াতে কিমান আছে সুলভ মূল্যৰ দোকান আছে য'ত অসমৰ এই পৰ্যন্ত এটা পৰিয়ালৰ ৰেচন কাৰ্ডৰ জৰিয়তে নিজৰ নামত অহা খাদ্য সামগ্ৰী ক্ৰয় কৰি আছে ইয়াৰ মাজতে অৱশ্য বিগত তিনি মাহত ৰাজ্য চৰকাৰে আৱহনৰ প্ৰতি সহায় জনোৱাই এক লাখ ছাব্বিছ হাজাৰ এশ তেইছগৰাকী লোকে নিজৰ ৰেচন কাৰ্ড উভতাই দিছে চৰকাৰক ছ' ফ্ৰেণ্ডছ আপোনালোকে ইয়াতে ভালদৰে চাই থাকিব মুঠৰ ওপৰত ৰেচন কাৰ্ডৰ ব্যৱস্থাটো অধিক স্বচ্ছ আৰু নিকা কৰিব বিচাৰিছে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰেও এক ৰাষ্ট্ৰীয় এক ৰেচন কাৰ্ডৰ জৰিয়তে যোগ্য হিতাধিকাৰী বায়'মেট্ৰিকৰ পদ্ধতিৰ জৰিয়তে দেশৰ যিকোনো স্থানত খাদ্য সামগ্রী হৈ ক্ৰয় কৰিব পাৰিব বুলি শনিবাৰে জনতা ভৱনত অনুষ্ঠিত এক সংবাদ মেলাত জনাই খাদ্য আৰু অসামৰিক যোগানৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ছ' ফ্ৰেণ্ডছ আপোনালোকে চাবচি ইয়াতে ৰঞ্জিত কুমাৰ দাসে কি কৈছে যদিহে আপোনালোকৰ লগত ৰেচন কাৰ্ড আছে তেনেক্ষেত্ৰত আপোনালোকৰ এইখন বায়োমেট্ৰিক কৰিব লাগিব আৰু আপোনালোকৰ বায়'মেট্ৰিক ক'ত যাই কৰিব সকলোখিনি আমি দেখাই দিম বন্ধুসকল প্ৰথমতে আহক আমি এইখন ভালদৰে চাই লওঁ তাৰপিছত আপোনালোকে কি কি কৰিব লাগিব আৰু ক'ত যাই কৰিব সকলোখিনি আমি আলোচনা কৰিম সুলভ মূল্যৰ দোকানত এতিয়াৰ পৰা থাকিব একোটাকৈ ইলেক্ট্ৰনিক পইণ্ট অফ চেল ডিভাইচ মেচিন আপোনালোকে সকলোৱে জানে চেল্ফ ডিভাইচ মেচিন কোনটো আপোনালোকে আমি দেখাই দি আছোঁ চাব এইখন চেল্ফিভাইড মেচিন এইখন সুলভ মূল্যৰ দোকানত আপোনালোকৰ থাকিব লাগিব চ' চাব আপোনালোকে যেতিয়া সুলভ মূল্যৰ দোকানত যাব আপোনালোকৰ চাউল সংগ্ৰহ কৰিবলৈ চ' তেতিয়া আপোনালোকে চাব তাতে আপোনালোকে চাব সকলোকেই এইখন ফিংগাৰ দিব লাগিব চ' আপোনালোকৰ ঘৰত যিকেইটা পৰিয়াল আছে সকলো পৰিয়ালৰ আপোনালোকৰ ফিংগাৰ দিব লাগিব আপোনালোকৰ যিকেইটা আধাৰ কাৰ্ড আছে চ' সেইকেইজনহে আপোনালোকে তাতে ফিংগাৰ দিব লাগিব আৰু যদিহে আপোনালোকৰ পৰিয়ালৰ তিনিজনৰ নাম আছে তেনেক্ষেত্ৰত আপোনালোকে তিনিজনৰ চাউল আপোনালোকে লাভ কৰিব পাৰিব আৰু বাকী কেইজনৰ যদি নাম নাই তেনেক্ষেত্ৰতো আপোনালোকে কেনেকৈ কৰিব চ' তাৰ কাৰণে মই নেক্সটত ভিডিঅ' বনাই দিম চ' আপোনালোকে সেইখন ভিডিঅ' চাই কি কি কৰিব লাগিব সকলোখিনি বুজি পাব তেনেক্ষেত্ৰৰ বলক আমি মূল কথালৈ যাওঁ আপোনালোকে ইয়াতে দেখা পাইছে ইলেক্ট্ৰিনিক পইণ্ট অফ চেল ডিভেচ মেচিনত প্ৰতিটো পৰিয়ালৰ প্ৰতিজন সদস্যই এদিন নিজে গৈ দিব লাগিব বায়'মেট্ৰিক আপোনালোকে দেখা পাইছে প্ৰতিটো পৰিয়ালেৰে এইখন বায়'মেট্ৰিক দিব লাগিব চ' প্ৰতি জনাই যিকেইটা আপোনালোকৰ কাৰ্ডত নাম আছে সকলোকেইটাই দিব লাগিব ইফালে প্ৰত্যেকখন ৰেচন কাৰ্ডৰ সৈতে হিতাধিকাৰে আধাৰ কাৰ্ড সংযোগ কৰিব লাগিব বুলি জনাইছে বিভাগীয় মন্ত্ৰীগৰাকীয়ে চ' ফ্ৰেণ্ডছ আপোনালোকে চাব বিচাৰি এইখন জনাইছে বিভাগীয় মন্ত্ৰীগৰাকীয়ে আপোনালোকে সকলোৰে এইখন অতি সোনকালে কৰিব লাগিব যদি আপোনালোক নকৰে তেনেক্ষেত্ৰত আপোনালোকে ইয়াৰ কোনো ধৰণৰ ৰেচন কাৰ্ডৰ কোনো ধৰণৰ লাভ আপোনালোকে উপভোগ কৰিব নোৱাৰিব তাৰপিছত আপোনালোকে ইয়াতে দেখিব কি কৈছে মন্ত্ৰীগৰাকীয়ে জনায় যে এই পৰ্যন্ত অসমৰ মাত্ৰ আঠাইছ পাৰ্চেণ্ট লোকেহে আধাৰ কাৰ্ডৰ লগত সংযোগ কৰিছে নিজৰ ৰেচন কাৰ্ড আপোনালোকে দেখা পাইছে ইয়াতে আঠাইছ পাৰ্চেণ্ট লোকে ইয়াতে আপোনালোকৰ যিখন ৰেচন কাৰ্ড ৰেচন কাৰ্ডৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডখন লিংক কৰিছে আৰু বাকী চাব ইয়াতে জাষ্ট আঠাইছ পাৰ্চেণ্টহে কৰিছে আৰু বাহাত পাৰ্চেণ্ট লোকে এইখন কাম কৰা নাই যদিহে কৰা নাই আপোনালোকে অতি সোনকালে কৰি ল'ব তাৰপিছত সবেই ইয়াতে দুখীয়া ৰাইজৰ বাবে অহা চাউলক লৈ এছাম বিষয়া বিভিন্ন সময়ত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈ আছিল আৰু সেই সম্পৰ্কতো কেন্দ্ৰ ৰাজ্যৰ উভয় চৰকাৰে চোকা নজৰ ৰাখিছে বুলি জনাই খাদ্য আৰু অসামৰিক যোগানৰ বিভাগৰ মন্ত্ৰীগৰাকীয়ে চব মানে চাব এইখন আপোনালোকৰ বহুত গুৰুত্বপূৰ্ণ নিউজ ওলাই আহিছে চ' আপোনালোকে পলমকৈ অতি সোনকালে আপোনালোকৰ যিখন ডিভাইচ আছে ইলেক্ট্ৰনিক ডিভাইচ সেইখন যে আপোনালোকে ফিংগাৰ দিব লাগিব তাৰপিছত ইয়াতে শনিবাৰে সংবাদমেলত মন্ত্ৰীগৰাকীৰ লগত বিভাগটোৰ আন কেইবাজনো উপস্থিত আছিল চ' মন্ত্ৰীগৰাকীৰ লগতো আৰু বহুত কেইজন ইয়াতে উপস্থিত আছিল চ' ফ্ৰেণ্ডছ আজিৰ আপোনালোকৰ টপিকটো এইখিনিতেই শেষ কৰি পেলালোঁ আপোনালোকে অতি সোনকালে আপোনালোকে যেতিয়া চাউল অথবা আপোনালোকৰ যেতিয়া হুলভূলুৰ দোকানত যাব তেতিয়া আপোনালোকে সেইখন মেচিন চাই আহিব পাৰিব কিয়নো মই অলৰেডি গৈছিলোঁ যাই আপোনালোকে এইখন চাব যিখন আপোনালোকে মিচিন দেখা পাইছে এইখন অলৰেডি মই চাই আছোঁ আৰু আমাক কৈ দিছে যে তোমালোকে সকলোৱে আহি ইয়াতে ফিংগাৰ দিব লাগিব আৰু সেই যদি আধাৰ কাৰ্ড লিংকৰ নাই তেনেক্ষেত্ৰত আপোনালোকে অতি সোনকালে লিংক কৰি ল'ব ছ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'খন এইখিনিতে সামৰণি মাৰিলোঁ যদিহে আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইম্পৰ্টেণ্ট ভিডিঅ' আমি প্ৰতিদিন লৈ আহোঁ থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'